Hello everyone, আজি আপোনালোকৰ বাবে পটল আৰু মসুৰ দালিৰে বনোৱা এটা খুবেই স্বাদ লগা ৰেচিপি লৈ আহিছো। পটলৰ একে ধৰণেৰে বনোৱা ভাজিখন খাই যদি আমনি লাগিছে তেন্তে আজিৰ এই ৰেচিপিটো আপোনাৰ বাবে। পটল আৰু মসুৰ দালিৰ অলপ বেলেগ ধৰণেৰে বনোৱা এই সবজিখনে আপোনাৰ দুপৰীয়া ভাত সাজ দুগুণে জুতি লগা কৰি তুলিব। তেন্তে পলম নকৰি এই বিশেষ ৰেচিপিটো কেনেকৈ বনালো চাওঁ আহক। ভিডিঅ'টো শেষলৈকে চাবলৈ একেবাৰে নাপাহৰিব কিন্তু। আজিৰ পটলৰ ৰেচিপিটো বনাবলৈ মই ব্যৱহাৰ কৰা ইনগ্ৰেডিয়েন্টছখিনি আপোনালোকে স্ক্ৰীনত দেখিবলৈ পাইছে। এই মই 250 গ্ৰাম পটল লৈছো। পটলখিনি এতিয়া বাকলিখিনি কাটি গুছাই লম। প্ৰথমতে পটল কেইটাৰ মূৰ দুটা কাটি লৈছো। এতিয়া পটল কেইটাৰ বাকলিখিনি মাজে মাজে কাটি এইদৰে গুছাই লম। গুটেখিনি বাকলি কিন্তু মই একেলগে গুছাই লোৱা নাই। অলপ অলপ মাজে মাজে এইদৰে ৰাখি দিছো। এতিয়া মাজে মাজে থাকি যোৱা বাকলিখিনি চুৰি এখনেৰে অলপ অলপ ৰুকি ৰুকি এইদৰে গুছাই লৈছো। এনেকৈ পটলৰ এই বাকলিখিনি ৰুকি ৰুকি গুছাই লম। ইয়া গুটেকিটা পটলৰ বাকলিখিনি গুছাই ললো। এইখিনি মই পানীৰে ধুই সাফা কৰি লৈছিলো। তেনেহলে আজি ৰেচিপিটো বনাবলৈ আৰম্ভ কৰো। কেৰাহী এটাত এয়া মিঠাতেল অলপ গৰম কৰি লৈছো। এয়া পটল কেইটা তেলখিনি দি ললো। পটল কেইটা অলপ ভাজি ল'ব লাগিব। এয়া জুখমতে অলপ নিমখ দি লৈছো। এয়া অকণমান হালধি দিলো। এইখিনি মিলাই পটল কেইটা অকণমান ৰঙচুৱা হৈ হলে ভাজি লম। এয়া পটল কেইটা মই 2 মিনিটমান ভাজি ললো। এইখিনি সব ভাজা গৈ ধুনীয়া ৰঙচুৱা হৈ আহিছে। এতিয়া এইখিনি তেলৰ পৰা উঠাই লম। পটলৰ কিন্তু যিকোনো সবজি বনোৱাৰ আগতে এনেদৰে এবাৰ পটল কেইটা ভাজি লৈ বনালে খাবলৈ খুব সোৱাদ লগা হয়। এইফালে এয়া আধা কাপ মান মসুৰ দালি লৈছো। এইখিনি মই ভালদৰে এবাৰ ধুই লৈছিলো। এই দালিখিনি কিন্তু পানীত ভিজাই থব নালাগে, মাত্ৰ ধুই ললে হৈ যাব। এতিয়া পটল ভাজি ৰৈ যোৱা তেলখিনিত এয়া আধা চামুচ জিৰা গুটি দি ললো। এয়া অলপ গোটা গৰম মছলা দি লৈছো। ইয়াতে এডোখৰ ডালচেনি, এটা ইলাচি আৰু দুটা লং আছে। এইখিনি এবাৰ লৰাই দিছো। এতিয়া তেলখিনিত এটা মিহিকৈ কাটি লোৱা পিয়াজ দি ললো। এইখিনি এবাৰ ভাজি লম। এয়া আধা চামুচ আদা নহৰু পেষ্ট ইয়াতে দি ললো। এতিয়া পিয়াজ আৰু আদা নহৰুখিনি মিলাই অলপ ৰঙচুৱা হৈ অহালৈ ভাজি লম। এয়া পিয়াজ আৰু আদা নহৰুখিনি ভালদৰে ভাজি ললো। এইখিনি ৰঙচুৱা হৈ আহিছে আৰু কেঁচা গোন্ধটো নোহোৱা হৈ আহিছে। এতিয়া এয়া এটা মিহিকৈ কাটি লোৱা বিলাহী মছলাখিনি দি ললো। বিলাহীখিনিত আধা চামুচ হালধি দিছো। এয়া জিৰা গুৰি আধা চামুচ দিছো। ধনিয়া গুৰি আধা চামুচ দিলো। আধা চামুচ কাশ্মীৰী জলকীয়া গুৰি দিছো। এয়া জুখমতে অলপ নিমখ দি লৈছো। এতিয়া বিলাহী আৰু মছলাখিনি ভালদৰে মিলাই অলপ সময় ভাজি লম। এইখিনিতে এটা ৰিকুৱেষ্ট কৰিলো, ভিডিঅ'টো চাই ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। আপোনালোকৰ যিসকলে আমাৰ চেনেলটো এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই তেওঁলোকক আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ ৰিকুৱেষ্ট কৰিলো আৰু কাষতে থকা বেল আইকনটো টিপি নটিফিকেশন অল কৰি দিব। অলপ সময় ভাজাৰ পিছত আমাৰ মছলাখিনি ভাজা গৈ তেলখিনি ওলাই আহিছে। বিলাহীখিনিও ভালদৰে গলি গৈছে। এয়া মসুৰ দালিখিনি ইয়াতে দি ললো। মসুৰ দালিখিনি মছলাৰ লগত মিলাই এইখিনি অলপ সময় কম জুইত ভাজি লম। এইখিনি কিন্তু খুব বেছি দেৰি ভাজি থাকিব নালাগে। এয়া আমাৰ দালিখিনি ভাজা হৈ গৈছে। এইখিনি মাত্ৰ 2 মিনিটমান ভাজি লৈছো। এতিয়া দালিখিনিত আগতে ভাজি লোৱা পটলখিনি দি লম। পটলখিনি মসুৰ দালিখিনিৰ লগত এবাৰ মাত্ৰ ভালদৰে মিলাই লৈছো। পটলখিনি আগতে যিহেতু ভালদৰে এবাৰ ভাজি লোৱা হৈছে, এইখিনি আৰু বেছি সময় ভাজি থাকিব নালাগে। এতিয়া এয়া জুখমতে অলপ পানী সবজিখনত দি লম। পানীখিনি দিওঁতে কিন্তু অলপ বেছিকৈ দি ল'ব লাগিব, কাৰণ দালিখিনি সিজি আহোঁতে অলপ সময় লাগিব। এতিয়া কেৰাহী ঢাকনিখন লগাই 10 মিনিটমান এইখিনি কম জুইত সিজি থাকিব দিম। এয়া কেৰাহী ঢাকনিখন আঁতৰাই ললো। এইখিনি সিজা প্ৰায় 10-12 মিনিটমান হৈ গৈছে। পটল আৰু দালিৰ সবজিখন সিজি আগতকৈ ডাঠ হৈ আহিছে। মসুৰ দালিখিনি একেবাৰে ভালদৰে সিজি গৈছে, কিন্তু খুব বেছিকৈ সিজিও যোৱা নাই। পটলখিনিও ধুনীয়াকৈ সিজি গৈছে, কিন্তু ভাঙি ভাঙি যোৱা নাই। এতিয়া এই আধা চামুচ গৰম মছলা সবজিখনত দি ললো। এইখিনি এবাৰ মিলাই লম। পটলৰ দালিৰ এই সবজিখন অলপ পনিয়াকৈ ৰাখিলে খাবলৈ বেছি সোৱাদ লাগে। সেইবাবে সবজিখন মই অলপ পনিয়াকৈ ৰাখিছো। এতিয়া সবজিখনত মই এটা ফুৰণ মাৰি লম।
পেন এখনত এইফালে 2 চামুচ তেল গৰম কৰি লৈছোঁ এটা শুকান জলকীয়া তেলখিনি দি ললোঁ এয়া কেইটামান নৰসিংহ পাত কাটি লৈ দিছোঁ মিহিকৈ কাটি লৈ 1 চামুচ আদা নহৰু দি ললোঁ এইখিনি মিলাই এতিয়া অকণমান ভাজি লওঁ এই ফুৰণখিনি এতিয়া লগে লগে পটলৰ সবজিখনত দি ল'ব লাগিব এইফালে উতলি থকা পটলৰ সবজিখনত গৰমে গৰমে ফুৰণখিনি ঢালি লওঁ এইখিনি এবাৰ ভালদৰে সবজিখনত মিলাই লৈছোঁ পটলৰ সবজিখন আপোনালোকে ফুৰণ নামাৰাকৈ এনেও প্লেন কৰিও বনাব পাৰে এনেও খাবলৈ খুবেই ভাল লাগে কিন্তু ফুৰণ এটা মাৰি দিলে সবজিখনৰ সোৱাদ দুগুণে বাঢ়ি যায় আৰু এয়া আজিৰ আমাৰ খুবেই সোৱাদ লগা পটল আৰু মচুৰ দালিৰ সবজিখন বনোৱা হৈ গৈছে গেছটো অফ কৰি দিছোঁ এয়া পটলৰ সবজিখন পৰিবেশন কৰিছোঁ পটল আৰু মচুৰ দালিৰ এই সবজিখন বনাবলৈ অতি সহজ কিন্তু খাবলৈ ইমানেই জুতি লগা যে পটল বেয়া পোৱা জনেও এই সবজিখন এবাৰ খালে আঙুলি চেলেকি থাকিব তেনেহলে আপোনালোকে এবাৰে পটলৰ সবজিখন এইদৰে বনাই চাব পাৰে আৰু আজিৰ ৰেচিপিটো কেনে পালে কমেন্ট কৰি নিশ্চয় জনাব ভিডিওটো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ জনালো আৰু ভিডিওটো ভাল পালে লাইক আৰু শেয়াৰ কৰি দিব স্ক্ৰিনত দেখা পোৱা ৰেচিপিকেইটা চাবলৈ মই ৰিকমেণ্ড কৰিলোঁ ভিডিওকেইটা চাবলৈ ৰেচিপিটোৰ ফটোখনৰ ওপৰত ক্লিক কৰিলেই হ'ল তেনেহলে আজিলৈ আহিছোঁ আকৌ লগ পাম আৰু এটা নতুন ৰেচিপি ভিডিওৰ সৈতে